কৰে শেষ কৰি নিলে সকলো 7.4 প্ৰবলৰ ভয়ংকৰ ভূমিকম্পৰ তছন সৃষ্টি কৰিলে এখন দেখত আৰু কেমেৰাৰ সন্মুখতে তাসপাতৰ দৰে খহি পৰিল বৃহৎ বৃহৎ অট্টালিকা এই মুহূৰ্তৰ এক ব্ৰেকিং নিউজ 7.4 প্ৰবলৰ ভয়ংকৰ ভূমিকম্পৰ ঘটনা সংঘটিত হৈছে মুহূৰ্তৰ ভিতৰতে ভূমিকম্পই শেষ কৰি নিছে সকলো আৰু তাসপাতৰ দৰে খহি পৰিছে বৃহৎ বৃহৎ অট্টালিকা আৰু সমগ্ৰ দৃশ্য বন্দী হৈ ৰৈছে কেমেৰাত এখন দেশ সম্পূৰ্ণৰূপে ধ্বংসস্তূপত পৰিণত হৈছে 7.4 প্ৰবলৰ ভূমিকম্পই জোকাৰিছে টাইৱান প্ৰদেশ জনসাধাৰণৰ মাজত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে ভূমিকম্পৰ পিছতে জাৰি কৰা হৈছে চুনামিৰ সতৰ্কবাণী এক ভয়ংকৰ ভূমিকম্পই জোকাৰি গৈছে টাইৱান প্ৰদেশ 7.4 প্ৰবলৰ এক উচ্চ প্ৰবলৰ ভয়ংকৰ ভূমিকম্পৰ পিছতে সম্পূৰ্ণৰূপে ধ্বংসস্তূপত পৰিণত হৈছে এখন দেশ আৰু তাসপাতৰ দৰে কহিছে বৃহৎ বৃহৎ অট্টালিকা কেইছেকেণ্ডমানৰ বাবৰ বাবে অহা ভূমিকম্পৰ পিছতেই এটি হাহাকাৰ পৰিস্থিতি দেখিবলৈ পোৱা গৈছে টাইৱানৰ জনতাৰ মাজত টাইৱানৰ ৰাজধানী টাইপেত ভূমিকম্পৰ প্ৰভাৱ হৈছে অধিক দৃশ্যসহিত এই মুহূৰ্তত সেই খবৰটো আপোনালোকক জনাৰ চেষ্টা কৰিছোঁ সমগ্ৰ বিশ্ব কঁপাই গৈছে এই খবৰে মুহূৰ্তৰ ভিতৰতে কেইটামান ছেকেণ্ডৰ ভিতৰতে সম্পূৰ্ণৰূপে ধ্বংসস্তূপত পৰিণত হৈছে আৰু কেইটামান ছেকেণ্ডত তাসপাতৰ দৰে খহি পৰিছে বৃহৎ অট্টালিকা ইয়াৰ দৃশ্যসহ ভূমিকম্পৰ সময়ৰ দৃশ্য 不确定有些东西是不是百分之百安全词，可是最大的那个。বাহনৰ ভিতৰত থকা অৱস্থাতে এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে কল্পনা কৰক এনে দৃশ্য বন্দী হৈ ৰৈছে কেমেৰাত ভূমিকম্পৰ সময়ৰ দৃশ্য এই মুহূৰ্তত দেখুৱাৰ চেষ্টা কৰিছো কমাই গৈছে সমগ্ৰ দেশ এখন দেশত এতিয়া দেখিবলৈ পোৱা গৈছে ভূমিকম্পৰ পিছতে এক বিভীষিকাময় পৰিৱেশৰ সৃষ্টি হৈছে 7.4 প্ৰবলৰ ভয়ংকৰ ভূমিকম্পৰ পিছতেই এতিয়া মুহূৰ্তৰ ভিতৰতে তছনছ হৈ পৰিছে টাইৱান প্ৰদেশ মুহূৰ্তৰ ভিতৰতে কেইটামান ছেকেণ্ডৰ বাবে অহা ভূমিকম্পই ত্ৰাসৰ সৃষ্টি কৰিছে আৰু তাসপাতৰ দৰে খহি পৰিছে অট্টালিকা সেই দৃশ্যও আপোনালোকক দেখুৱাবলৈ যত্ন কৰিম বৃহৎ বৃহৎ অট্টালিকাৰ দৃশ্যাংশ চাওক এনেদৰেই হালি পৰিছে বৃহৎ বৃহৎ অট্টালিকা ধ্বংসস্তূপত পৰিণত হৈছে এখন চহৰ কামাখ্যাত আৰু সমগ্ৰ দৃশ্য বন্দী হৈ ৰৈছে কেমেৰাত ভয়ংকৰ দৃশ্য এই মুহূৰ্তত আমি দেখুৱাৰ চেষ্টা কৰিছো জনসাধাৰণৰ মাজত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে ভূমিকম্পৰ পিছতেই প্ৰশাসনে জাৰি কৰিছে চুনামিৰ সতৰ্কবাণী কিয়নো চুনামিৰ সম্ভাৱনা ব্যক্ত কৰা হৈছে টাইৱানৰ ৰাজধানী টাইপেত ভূমিকম্পৰ প্ৰভাৱ হৈছে সৰ্বাধিক ভূমিকম্পৰ পৰৱৰ্তী সময়ৰ দৃশ্য কেনেধৰণৰ ৰূপ লৈছে প্ৰকৃতিৰ এক প্ৰকাৰ ত্ৰাসৰ সৃষ্টি কৰিছে ধ্বংসস্তূপত পৰিণত হৈছে ভূমিকম্পৰ পিছতেই সকলো বাসগৃহ বাহন বিভিন্ন ঠাইত এতিয়া দেখিবলৈ পোৱা গৈছে এক জৰুৰী অৱস্থা বহু লোক আহত বহু লোক নিহত হোৱাৰ সম্ভাৱনা ব্যক্ত কৰা হৈছে সেইসকল লোকক যিসকল আহত হৈছে যিসকলে বৰ্তমানেও বাহিৰলৈ আহিব পৰা নাই সেইসকলক উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে প্ৰশাসনে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে স্থানীয় প্ৰশাসনে এয়া ভূমিকম্পৰ সময়ৰ দৃশ্য অতৰ্কিতে অহা ভূমিকম্পৰ পিছতেই এখন বাছত গৈ থকা যাত্ৰীৰ মাজত এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে মেট্ৰ' ৰেলত গৈ থকা অৱস্থাত এনেধৰণৰ পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু এয়া হৈছে এখন দলঙৰ ওপৰৰ দৃশ্য দলঙত এনেদৰেই ৰৈ গৈছে সকলো যান বাহন স্তব্ধ হৈ পৰিছে আৰু ভূমিকম্পৰ পিছতেই এটাৰ পিছত আন এটা বাসগৃহ এটাৰ পিছত আন এটা অট্টালিকা তাসপাতৰ দৰে খহি পৰিছে কল্পনা কৰক কিমান ভয়াৱহ হ'ব পাৰে সেই দৃশ্যৰ তেওঁলোক সাক্ষী হৈছে আৰু ইয়াৰ পিছতে এতিয়া সমগ্ৰ টাইৱানত এক জৰুৰী অৱস্থা সৃষ্টি হৈছে কিয়নো যিসকল লোক ভূমিকম্পৰ ধ্বংসস্তূপত আহত হৈছে তেওঁলোকক বৰ্তমান পৰ্যন্ত যিসকলক উদ্ধাৰ কৰিব পৰা হোৱা নাই প্ৰশাসনৰ তৰফৰ পৰা সকলো ব্যৱস্থা হাতত লোৱা হৈছে যাতে সেইসকল লোকক
সুকলমে উদ্ধার করে হস্পিটালৰ বিছনালৈ স্থানান্তৰিত কৰিব পৰা যায় ইয়া বাহগৃহ এক অট্টালিকাৰ দৃশ্য এনেদৰে অট্টালিকাসমূহ হালি পৰিছে অট্টালিকাসমূহ ধ্বংসস্তূপত পৰিণত হোৱা পৰিলক্ষিত হৈছে ভূমিকম্পৰ পিছতে হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে এখন দেশত আৰু টাইৱানৰ ৰাজধানী টাইপেত ভূমিকম্পৰ যি প্ৰভাৱ সেই প্ৰভাৱে এক ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি কৰিছে ভূমিকম্পৰ পিছতে এতিয়া ধ্বংসস্তূপত পৰিণত হৈছে এখন দেশ এক দুই তিনি প্ৰাবল্যৰ চাৰি প্ৰাবল্যৰ ভূমিকম্প নহয় 7.4 প্ৰাবল্যৰ ভয়ংকৰ ভূমিকম্পই জোকাৰি গৈছে এখন দেশ আৰু দেশখনত এতিয়া হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে বহু লোক বৰ্তমানেও ধ্বংসস্তূপত আবদ্ধ হৈ আছে আবদ্ধ লোকসকলক উদ্ধাৰ কৰাৰ বাবে প্ৰশাসনে সকলো ধৰণৰ সম্ভৱপৰ ব্যৱস্থা হাতত লৈছে প্ৰশাসনে বৰ্তমান পৰ্যন্তটো চলাই আছে উদ্ধাৰ অভিযান আৰু কেইটামান ছেকেণ্ডৰ ভিতৰতে কেইটামান মুহূৰ্তৰ ভিতৰতে কহি পৰিছে বৃহৎ বৃহৎ অট্টালিকা প্ৰকৃতিৰ এই যি ৰূপত পৰিছে এখন দেশ আৰু প্ৰকৃতিৰ যি তাণ্ডৱ সেই তাণ্ডৱত এক প্ৰকাৰ শিৰোনামিত হৈছে মানৱ সমাজ আমি দৃশ্যসমূহ এই মুহূৰ্তত দেখুৱাৰ চেষ্টা কৰিছোঁ মেট্ৰ ৰেলৰ দৃশ্য দেখিলে মেট্ৰ ৰেলত গৈ থকা অৱস্থাত যিধৰণৰ পৰিৱেশৰ সৃষ্টি হৈছিল যাত্ৰীৰ মাজত এক প্ৰকাৰ হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছিল এয়া মেট্ৰ ৰেলৰ ভিতৰ ভাগৰ দৃশ্য কল্পনা কৰক মেট্ৰ ৰেলত গৈ থকা অৱস্থাত যিধৰণৰ পৰিস্থিতিৰ সৃষ্টি হৈছে সেই দৃশ্য দেখিলে অনুমান কৰিব পাৰি কিমান ভয়াৱহ আছিল সেই ভূমিকম্প বিভিন্ন ধ্বংসস্তূপ বা বিভিন্ন অট্টালিকা খহি পৰাৰ দৃশ্য আছে সেয়া পৰৱৰ্তী সময়ত আমি আপোনালোকলৈ লৈ অহাৰ চেষ্টা কৰিম কিন্তু এই মুহূৰ্তত ভূমিকম্পৰ সময়ৰ ভূমিকম্পৰ পৰৱৰ্তী সময়ৰ দৃশ্যসমূহ আছে ভূমিকম্পৰ সময়ৰ দৃশ্য এই মুহূৰ্তত আমি স্ক্ৰীণত আপোনালোকক এটাৰ পিছত আন এটা দেখুৱাৰ চেষ্টা কৰিছোঁ এনেদৰেই কিছু সময়ৰ বাবে অহা কেইটিমান ছেকেণ্ডৰ বাবে অহা ভূমিকম্পই কি ধৰণৰ পৰিৱেশৰ সৃষ্টি কৰিলে টাইৱানৰ টাইপেত এতিয়া দেখিবলৈ পোৱা গৈছে এক বিভীষিকাময় পৰিৱেশ এক ধ্বংসস্তূপত পৰিণত হৈছে সমগ্ৰ দেশখন জনসাধাৰণৰ মাজত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে জৰুৰী অৱস্থাৰ দৰে পৰিৱেশৰ সৃষ্টি হৈছে আৰু প্ৰশাসনৰ তৰফৰ পৰা চুনামিৰ আশংকাতে সতৰ্কতা জাৰি কৰা পৰিলক্ষিত হৈছে আৰু সমগ্ৰ বিশ্বৰ সংবাদ মাধ্যমত এতিয়া চৰ্চা লাভ কৰিছে কিন্তু সকলো বিশ্ব সমুদায় এই দেশখনৰ যি ক্ষতিগ্ৰস্ত হৈছে প্ৰকৃতিৰ এই তাণ্ডৱ মিলাৰ পিছতেই প্ৰকৃতিৰ এই ভূমিকম্পৰ পিছতেই যুদ্ধ বিভীষিকাৰ দৰে এক পৰিৱেশৰ সৃষ্টি হৈছে কিয়নো সকলো একাকাৰ ধ্বংসস্তূপত পৰিণত হৈছে বাহন ক্ষতিগ্ৰস্ত হৈছে বাসগৃহ ক্ষতিগ্ৰস্ত হৈছে মানৱ লগতে পশুধন সকলো এতিয়া একাকাৰ হৈ পৰিছে এনেধৰণৰ এক প্ৰকৃতিৰ তাণ্ডৱ মিলাৰ পৰিৱেশৰ পিছতেই আৰু জনসাধাৰণৰ মাজত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে জনসাধাৰণক সহায় কৰিবৰ কাৰণে টাইৱান প্ৰশাসনৰ তৰফৰ পৰা সকলো ব্যৱস্থা সকলো সম্ভৱপৰ ব্যৱস্থা হাতত লোৱা হৈছে প্ৰশাসনে সকলো ধৰণৰ সম্ভৱপৰ ব্যৱস্থাৰ জৰিয়তে যিসকল বৰ্তমান অৱস্থাটো ধ্বংসস্তূপত আবদ্ধ হৈ আছে সেই আবদ্ধ লোকসকলক যাতে সুকলমে উদ্ধাৰ কৰিব পৰা যায় আহতসকলক যাতে ততাতৈয়াকৈ হস্পিটেললৈ স্থানান্তৰিত কৰিব পৰা যায় তাৰ বাবে এতিয়া সকলো ধৰণৰ সম্ভৱপৰ ব্যৱস্থা হাতত লৈছে টাইৱান প্ৰশাসনে এখন সুন্দৰ চহৰ অত্যন্ত ব্যস্ততাপূৰ্ণ এই চহৰখনত কেইটিমান ছেকেণ্ডৰ বাবে অহা এটা ভূমিকম্পৰ পিছতেই এতিয়া যিধৰণৰ পৰিৱেশৰ সৃষ্টি হৈছে সেই দৃশ্যাংশ আমি পৰৱৰ্তী সময়ত আপোনালোকক জনোৱাৰ চেষ্টা কৰিম ভূমিকম্পৰ সময়ৰ আমি দৃশ্যাংশসমূহ দেখুৱাৰ চেষ্টা কৰিছোঁ কি ধৰণৰ পৰিৱেশ বৰ্তমান টাইৱানত কেইটিমান ছেকেণ্ডৰ ভিতৰতে তাজপাত খহাৰ দৰে কহিছে বৃহৎ বৃহৎ অট্টালিকা আৰু বৃহৎ বৃহৎ অট্টালিকাত সেইসময়ত বহু লোক যিহেতু বসবাস কৰি আছিল বহু লোকে তাত বাৰ পাতি আছিল সেইসকল লোকৰ কি ধৰণৰ পৰিস্থিতিৰ সৃষ্টি হ'ব সেই দৃশ্য আপোনালোকে ভূমিকম্প অহাৰ সময়ৰ যি দৃশ্য সেই দৃশ্য চালে অনুমান কৰিব পাৰিব বৰ্তমান অৱস্থাত যদি এক ভূমিকম্প আহে সেই ভূমিকম্পতে সকলো কঁপি যায় কিন্তু বাহনত গৈ থকা অৱস্থাত বা ৰেলত গৈ থকা অৱস্থাতে হওক সেই কথা অনুমান কৰিব পৰা নাযায় কিন্তু 7.4 প্ৰাবল্যৰ যি ভূমিকম্পৰ সৃষ্টি হৈছিল সেই ভূমিকম্পত মেট্ৰ ৰেলৰ ভিতৰত থকা যাত্ৰীসকলৰ মাজত কি ধৰণৰ পৰিস্থিতিৰ সৃষ্টি হৈছিল সেই দৃশ্য দেখিলে আপোনালোকে অনুমান কৰিব পাৰে যে টাইৱানত অহা 7.4 প্ৰাবল্যৰ ভূমিকম্পৰ প্ৰভাৱ কিমান যথেষ্ট বেছি আছে প্ৰকৃতিৰ এই ৰূপত প্ৰকৃতিৰ যি এই তাণ্ডৱ লীলাৰ ওচৰত যেন ক্ষীৰ্ণত হৈছে মানৱ সমাজ মানৱ সমাজে প্ৰকৃতিৰ এই নিয়ম প্ৰকৃতিৰ এই যি তাণ্ডৱ সেই তাণ্ডৱক যে মানি ল'বলৈ বাধ্য হৈছে এনেধৰণৰ পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু সকলোৱে কামনা কৰিছে টাইৱানৰ যিধৰণৰ এক পৰিৱেশ এক বিভীষিকাৰ পৰিৱেশৰ সৃষ্টি হৈছে সেই বিভীষিকাৰ পৰিৱেশৰ পৰা যাতে টাইৱানৰ জনসাধাৰণে তেওঁলোকে যাতে সেই পৰিৱেশৰ পৰা ওলাই আহিব পাৰে সেই পৰিৱেশ যাতে নাইকিয়া হয় আৰু তাৰ পিছতেই যাতে এক সুস্থ পৰিৱেশ পুনৰ ঘূৰি আহে তাৰে আশা প্ৰকাশ কৰা হৈছে যিসকলে ইতিমধ্যে মৃত্যুক আঁকোৱালি ল'লে সেইসকলৰ প্ৰতি এটা সমবেদনা দেখিবলৈ পোৱা গৈছে
সমগ্র বিশ্ব সমুদ্রৰ মাজত আহত সকলক চিকিৎসা প্ৰদানৰ বাবে সকলো ধৰণৰ সম্ভৱপৰ ব্যৱস্থা হাতত লোৱাৰ বাবে ইতিমধ্যে টাইৱান প্ৰশাসনে বিশেষ ব্যৱস্থা হাতত লৈছে চৰকাৰে বিশেষ ব্যৱস্থা হাতত লৈছে আৰু এই যি ভূমিকম্পৰ দৰে ঘটনা সংঘটিত হৈ গ'ল এই ভূমিকম্পৰ পিছতেই টাইৱানত এতিয়া সুনামিৰ বাবে সতৰ্কতা জাৰি কৰা হৈছে কিয়নো ভূমিকম্পৰ পিছতেই সুনামিৰ সৃষ্টি হয় আৰু সুনামিটো যি ধৰণৰ প্ৰকোপ সুনামিৰ যি ধৰণৰ ৰূপ সেয়া সকলোৱে জানে সেয়া সকলোৱে দেখিছে আৰু সুনামি যাতে আগন্তুক সময়ত হ'লে কি ধৰণৰ সতৰ্কতা বা কি ধৰণৰ নিয়ম নীতি বা কি ধৰণৰ সাৱধানতা মানি চলিব লাগিব তাৰ ক্ষেত্ৰতো টাইৱান প্ৰশাসনে বিশেষ আৰু পৰা পৰিলক্ষিত হৈছে সেই ব্যৱস্থা হাতত লৈছে মুহূৰ্তৰ ভিতৰতে ভূমিকম্পৰ সকলো শেষ কৰি নিছে ভূমিকম্পৰ পিছতেই ধ্বংসস্তূপত পৰিণত হৈছে এটাৰ পিছত আন এটা বৃহৎ বৃহৎ অট্টালিকা যিসকলে বাস কৰি আছিল যিসকলে এনেধৰণৰ বৃহৎ অট্টালিকাত তেখেতসকলে বাহৰ পাতি আছিল সেই বাসগৃহ আছিল তেওঁলোকৰ কিন্তু মুহূৰ্তৰ ভিতৰতেই ভূমিকম্পই যি ধৰণৰ পৰিৱেশৰ সৃষ্টি কৰিলে ভূমিকম্পৰ পিছতে যি ধৰণৰ এক অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হ'ল কোনে সময় নাপালে কোনে গমেই নাপালে কি ধৰণৰ পৰিৱেশ আৰু তাৰপিছতে এতিয়া দেখিবলৈ পোৱা গৈছে আত্মীয়ৰ মাজত কাননৰ ৰোল বহুলোকে নিজৰ আত্মীয়ক হেৰুৱাইছে 7.4 মূল্যৰ ভয়ংকৰ ভূমিকম্পই জোকাৰি নিছে এখন প্ৰদেশ মুহূৰ্তৰ ভিতৰতে ভূমিকম্পই শেষ কৰি নিছে সকলো তছ নছ হৈ পৰিছে বৃহৎ বৃহৎ অট্টালিকা সৰি পৰিছে তাজপাতৰ দৰে কেমেৰাত বন্তি হোৱা দৃশ্যই আপোনাকো চিন্তিত কৰি তুলিব আপোনাকো বিভৰিত কৰি তুলিব সেই দৃশ্য আমি এই মুহূৰ্তত পোনপটীয়াভাৱে আপোনালোকক দেখুৱাৰ পৰা বিৰত আছোঁ 7.4 মূল্যৰ ভূমিকম্পই জোকাৰিছে সমগ্ৰ টাইৱান প্ৰদেশৰ বিভিন্ন প্ৰান্ত জনসাধাৰণৰ মাজত হাহাকাৰ পৰিস্থিতি এই ভূমিকম্পৰ প্ৰভাৱ টাইৱানৰ ৰাজধানী টাইপেট সৰ্বাধিক হোৱা বুলি ইতিমধ্যে জানিব পৰা গৈছে ভূমিকম্পৰ পিছতেই জাৰি কৰা হৈছে চুনামিৰ সতৰ্কবাণী চুনামিৰ আশংকা ব্যক্ত কৰা হৈছে আৰু হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে টাইৱানত ভূমিকম্পৰ পিছতেই জনসাধাৰণৰ মাজত এতিয়া হাহাকাৰ পৰিস্থিতি জনসাধাৰণক উদ্ধাৰ কৰিবৰ কাৰণে আহতসকলক চিকিৎসা প্ৰদান কৰিবৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিছে টাইৱান প্ৰশাসনে বিশ্ব সমুদায়ৰ তৰফৰ পৰা টাইৱানৰ এই যি দুৰ্যোগ সেই দুৰ্যোগৰ প্ৰতি সমবেদনা জ্ঞাপন কৰা পৰিলক্ষিত হৈছে মাজত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে ভূমিকম্পৰ পিছতে ত্ৰাসৰ সৃষ্টি হৈছে আমি জনাবলৈ চেষ্টা কৰিছোঁ ভূমিকম্পৰ পিছতে এক সতৰ্কতা জাৰি কৰা হৈছে আমি দৃশ্যসমূহ দেখুৱাৰ চেষ্টা কৰিছোঁ টাইৱানত এক বিভীষিকাৰ পৰিৱেশ দেখিবলৈ পোৱা গৈছে 7.4 প্ৰাবল্যৰ ভূমিকম্পৰ পিছতে তছ নছ হৈ পৰিছে টাইৱান প্ৰদেশ চুনামিৰ সতৰ্কবাণী জাৰি কৰা হৈছে প্ৰশাসনৰ তৰফৰ পৰা সকলো সম্ভৱপৰ ব্যৱস্থা গ্ৰহণ কৰিছে টাইৱান প্ৰশাসনে দৃশ্যসমূহ দেখুৱাৰ চেষ্টা কৰিছোঁ ভূমিকম্পৰ সময়ৰ দৃশ্য ভূমিকম্পৰ সময়ত যি ধৰণৰ পৰিৱেশৰ সৃষ্টি হৈছিল সেই দৃশ্য দেখিলেই আপোনালোকে অনুমান কৰিব পাৰে যে ভূমিকম্পৰ যি প্ৰভাৱ সেই প্ৰভাৱ কিমান মুহূৰ্তৰ ভিতৰতে অহা ভূমিকম্পই তছ নছ কৰি নিছে সকলো বাসগৃহ তাজপাতৰ দৰে খহি পৰিছে বৃহৎ বৃহৎ অট্টালিকা বৰ্তমান পৰ্যন্ত জানিবলৈ পোৱা গৈছে যে 25 বছৰৰ পিছত আটাইতকৈ শক্তিশালী ভূমিকম্পই কঁপাই গৈছে সমগ্ৰ টাইৱান প্ৰদেশ বৰ্তমান পৰ্যন্ত 50 জন বিভিন্ন প্ৰকাৰে আহত হোৱাৰ খবৰ আহিছে 25 বছৰৰ পিছত এই ভূমিকম্পৰ প্ৰভাৱ হৈছে অত্যন্ত বেছি সেই কথাই উল্লেখ কৰা হৈছে আৰু ইতিমধ্যে দেখিবলৈ পোৱা গৈছে 7.4 প্ৰাবল্যৰ ভূমিকম্পৰ পিছতেই টাইৱানৰ যি পূব প্ৰান্ত সেই পূব প্ৰান্তত এতিয়া হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে চুনামিৰ এতিয়া ৱাৰ্ণিং অৰ্থাৎ সতৰ্কতা মানে জাৰি কৰা হৈছে লগতে যি দক্ষিণ জাপান আৰু ফিলিপাইন সেই তাতো এতিয়া বৰ্তমান সতৰ্কতা জাৰি কৰা পৰিলক্ষিত হৈছে সমতলৰ প্ৰায় 18 কিলোমিটাৰৰ ভিতৰত ভূমিকম্পৰ উৎপত্তি হোৱা বুলি জানিব পৰা গৈছে আৰু ইয়াৰ যি ডেপ ইয়াৰ যি গভীৰতা সেয়া হৈছে 34 কিলোমিটাৰ আৰু ইয়াৰ পিছতেই টাইৱান প্ৰদেশৰ তৰফৰ পৰা সকলো ধৰণৰ ব্যৱস্থা হাতত লোৱাৰ লগতে
বিশ্ব সমুদ্রৰ তৰফৰ পৰা এই ঘটনা সংঘটিত হলে ঘটনা যাতে পৰৱৰ্তী সময়ত কটুৱে সংঘটিত নহয় তাৰ বাবে এতিয়া সকলে প্ৰাৰ্থনা কৰিছে সকলে আশা প্ৰকাশ কৰিছে যাতে এনে ধৰণৰ ভূমিকম্পৰ কটুৱে এনে ধৰণৰ তাহৰ এনে ধৰণৰ বিভীষিকাৰ সৃষ্টি নকৰে যি দৃশ্য এই মুহূৰ্তত আমি দেখুৱাবলৈ চেষ্টা কৰিছো কিয়া হৈছে ভূমিকম্পৰ সময়ৰ দৃশ্য আৰু ভূমিকম্পৰ যি দৃশ্য সেই দৃশ্য এতিয়া সকলোকে শিহৰিত কৰি তুলিছে ভূমিকম্পৰ পিছতে তাজপাটৰ দৰে অট্টালিকা খহি পৰাৰ দৃশ্য এই মুহূৰ্তত আমি আপোনালোকক সম্পাদিত ৰূপতো দেখুৱাবলৈ বিচৰা নাই আৰু সেই দৃশ্য এই মুহূৰ্তত আমি দেখুৱাৰ পৰা আমি বিৰত আছো আৰু ইতিমধ্যে টাইৱানৰ প্ৰশাসনৰ তৰফৰ পৰা জনোৱা হৈছে যে বৰ্তমান পৰ্যন্ত কেইবাজনৰ মৃত্যু হৈছে পঞ্চাছজন লোক বিভিন্ন ঠাইত বিভিন্ন বাসগৃহতে হওক বা বিভিন্ন ঠাইত তেওঁলোক আবদ্ধ হৈ ইতিমধ্যে আহত হৈছে গুৰুতৰভাৱে আৰু কিমানৰ মৃত্যু হৈছে মৃত্যুৰ সংখ্যা বৃদ্ধি পোৱাৰ সম্ভাৱনা ব্যক্ত কৰা হৈছে কিমানৰ মৃত্যু হৈছে এই পৰ্যন্ত নিশ্চিত হোৱা নাই টাইৱান প্ৰশাসন আৰু ইতিমধ্যে মেচিভ আৰ্থকুৱেক অৰ্থাৎ যি ধৰণৰ এক বৃহৎ ভূমিকম্পৰ সৃষ্টি হ'লে এই ভূমিকম্পৰ পিছতে এটা চুনামিৰ আশংকা কৰা হৈছে আৰু তাৰ বাবেই যিসমূহ চুবুৰীয়া ৰাষ্ট্ৰ আছে জাপান ফিলিপাইনছ এই জাপান ফিলিপাইনছতো চুনামিৰ আশংকা ব্যক্ত কৰা হৈছে তাৰ বাবে ইতিমধ্যে সতৰ্কতা জাৰি কৰা হৈছে জনসাধাৰণৰ মাজত যাতে সকলো সময়তে সকলো সাৱধান হৈ থাকে কিয়নো যিকোনো মুহূৰ্ততেই পুনৰ চুনামিয়ে তাণ্ডৱৰ সৃষ্টি কৰিব পাৰে চুবুৰীয়া দেশসমূহত অৰ্থাৎ টাইৱানৰ চুবুৰীয়া দেশ ফিলিপাইনছ জাপানত যিটো এক ভূমিকম্পৰ প্ৰৱণ অঞ্চল সেই ভূমিকম্পৰ প্ৰৱণ অঞ্চলত চুনামিৰ আশংকা কৰা হৈছে টাইৱানৰ ভূমিকম্পৰ পিছতে সাতটাকৈ আফটাৰ শ্বক আহিছে বুলি কোৱা হৈছে অৰ্থাৎ ভূমিকম্প সংঘটিত হৈছিল 7.4 প্ৰাবল্যৰ এই ভূমিকম্প সাতটাকৈ শ্বক সাতটাকৈ আফটাৰ শ্বক আহিছিল আৰু আফটাৰ শ্বকত এক প্ৰকাৰ বিধ্বস্ত হৈ পৰিছিল সমগ্ৰৰূপে টাইৱান চহৰ 25 বছৰৰ ভিতৰত এই সৰ্বাধিক প্ৰাবল্যৰ ভূমিকম্প বুলি কোৱা হৈছে ক্ষতিগ্ৰস্তৰ যি পৰিমাণ সেই পৰিমাণ অত্যন্ত বেছি বুলি উল্লেখ কৰা হৈছে ওখ ওখ অট্টালিকা ওখ ওখ প্ৰতিষ্ঠান মুহূৰ্তৰ ভিতৰতে ধ্বংসস্তূপত পৰিণত হৈছে আৰু তাৰ পিছতেই হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে হেলিকপ্টাৰৰ জৰিয়তে যিসকল আহত সেইসকল আহত বা যিসকল বৰ্তমান ধ্বংসস্তূপত আবদ্ধ হৈ আছে সেই আবদ্ধ লোকসকলক উদ্ধাৰ প্ৰচেষ্টা কৰা হৈছে প্ৰশাসনৰ তৰফৰ পৰা